friends, welcome back to my channel Rajesh Vlogs. So আজি এটা বিশেষ দিন বিশ্বকৰ্মা পূজা. So first of all happy বিশ্বকৰ্মা পূজা to all. So আজিৰ vlogত মানে মই এটা নতুন মানে আনবক্সিং কৰিম. আপোনালোকৰ কাৰণে আনিছো বস্তুটো বেষ্ট ভয়েস ক্লিয়াৰিটিৰ কাৰণে. So আহক আজিৰ vlogটো স্টাৰ্ট কৰো. So friends, ইটোৱে হল হিটো বক্স যেটুক মই আজি আনবক্সিং কৰিম. সো ব্লক আনবক্সিংটো কৰিলো তাৰে পাছত চাও. মানে অলৰেডি মই একবাৰ খুলি কিনে চাইছো, মানে সিলটো কাটাই আছে. এটো একবাৰ চাই লও আমি কি দিছে আমাক কি দিয়া নাই আমাজনে. এটো বিল, এটো হল প্ৰডাক্টটো, আৰু এটো হল আপনার প্রোডাক্ট কেয়ারিংৰ কাৰণে আপনার সিল দেয়ার বুলি কয়. এটো আপনার এই যাতে ভাঙি সাঙি না যায় সেইভাবে দিয়া হৈছে এটো. সো এটো হল আজি আমার প্রোডাক্টটো যেটোর কথা কৈ আছিলো BYM1. তো এটো হল বয়ার মাইক্রোফোন. সো এটো বহুত ভাল কোয়ালিটির হয়. মানে এটো DSLR পৰা আদি কৰি মোবাইলৰ পৰা আদি কৰি সবতে আপনি কানেক্ট কৰিব পাৰিব. আনকি আপনি যদি কোনবা কনফারেন্সত আছে হেতু মিটিংতো আপনি ইউজ কৰিব পাৰিব. এটো বহুত ভাল. সো এটোক একবাৰ আনবক্সিং কৰি দেখাও আপোনাক. এটা হাতে দি অসুবিধা হয়, হ'ব কথা নাই কৰি দিও. একচুয়াল মোৰ ট্ৰাইপডটো আহা নাই, ট্ৰাইপডটো মই অৰ্ডাৰ কৰিছো. সো কিছুদিনৰ মাজত আহিবলৈ লাগে. এটো হল প্যাকেট. ইয়াৰে ভিতৰত আছে ইউজাৰ মেনুৱেল বয়াৰ, যেটো কুস্তি বুলি কয় আৰু কুস্তি বুলিও ক'ব পাৰে এটো. সো এটোত সব লেখা আছে কেনে কি ইউজ করবা লাগে. এটো আৰু পাছত হ'ব, এটো বাদ দিলো. এটো হল সেনাজো জয়েস ফটো. এটো আপনার ওয়ারেন্টি কার্ড হয়. এটো রাখিবলৈ লাগিব, বিলটোও লাগিব রাখিবলৈ. আমি এতিয়া থৈ দিলো এখিনি সাইডত. এটো বক্সটো আৰু একো নাই. সো এতিয়া দেখাও কি দিছে আমাক. আমাৰ ইয়াতে এটা আছে জ্যাক, স্পঞ্জটো আছে আপনার যেটো সাউন্ড রিডিউসিং করে, ব্যাকগ্রাউন্ড নয়েজ কেটা রিডিউস করে এটোর বাবে. এটো আপনার মাইক, এটো আপনার অন অফ স্মার্টফোন না ক্যামেরা. এটা চাই ললে হল, নিজৰ মতে সেট কৰি ল'ব লাগে. এটো আপনার সিলিকা বুলি কয়. এটো আপনার এই হেৰি প্রোডাক্টটো হেৰি ৰাখাৰ কাৰণে সেফটি. সো এতিয়া মই দেখাও আপোনাক. এটো হল ফিটিং হৈ গল. এটোর ফিটিং হৈ গল. আমি একবার ট্রায়াল দি শুনিম কেনেকুৱা কি কোয়ালিটি. এটো আৰু ক'ত লগাই এটো চাগে ইয়াতে হয়. হৈছে এটো ইয়াৰ ক্লিপটো. ফিটমেন্টটো ঠিকে আছে. এটো ওয়ারিং বটে. এটোৰ ভিতৰত বেটাৰি এটা লগাবলৈ লাগিব. বেটাৰিটো দিছে এইটো.
প্লাস মাইনাস ইয়াতে দিয়া নাই ও প্লাস camcorder smartphone এতিয়া ইউজ কৰি চাওঁ একবাৰ কেনেহেন কি সাউন্ড কোৱালিটি সো ষ্টিল নাও মই মাইকটো ইউজ কৰি আছোঁ চাগে ভয়েসত আপোনালোকে বহুত ডেভেলপমেন্ট পাইছে সো আশা কৰিছোঁ আজিৰ পৰা নেক্সট ব্লগ কেইটাও চাগে ভাল ভয়েসত ক্লিয়াৰ ৰিজল্যুশন ভিডিঅ'ত আৰু আপোনালোকৰ সাউন্ড ক্লিয়াৰিটি প্লাস আপোনাৰ গোটেইখিনি ক্লিয়াৰিটিটো আপোনালোকে যাতে পায় মোৰ এইটো মানে বহুত চেষ্টা কৰিলোঁ যিখিনি কৰাৰ চেষ্টা কৰিছোঁ আৰু পাৰিছোঁ আৰু যিখিনি আনিবলৈ আৰু বহুত ইকুইপমেন্টছ আছে ইউটিউবৰ এটা ব্লগ বনাবলৈ বহুত ইকুইপমেন্টছ লাগে বহুত কিবা কিবি লাগে আপোনাৰ যেনেকুৱা লাইট কেমেৰা ভাল কেমেৰা গোপ্ৰো সোপ্ৰো বহুত কিবা কিবি লাগে তো লাহে ধীৰে সব হ'ব এটা এটাকে সো আশা কৰিছোঁ আজিৰ ব্লগটো ভাল লাগিল আকৌ এবাৰ জয় বাবা বিশ্বকৰ্মা সো আজি বিশ্বকৰ্মা পূজা হিচাপে আমি অলপ এই ব্লগিংটো অলপ মানে সৰু সুৰাকে ৰাখিলোঁ যাওকালি যেনকা কৰিবলৈ পৰা নাই আজি এটা ৰাখিছোঁ সো আশা কৰিলোঁ ব্লগটো ভাল লাগিছে টিল দেন ৱাচ বাই বাই এণ্ড ৱেৰ হেলমেট আৰু সিট বেল্টটো লগাব